যমুনা মুখৰ ৰাজনীতিৰ এক বিৰল দৃশ্য। কংগ্ৰেছ এআইইউডিএফৰ সকলো নেতা একেলগে কংগ্ৰেছৰ সকলো নেতাক একেলগে দেখি উৎফুল্লিত দলীয় কৰ্মী মহাজোঁটে ঐক্যবদ্ধ কৰিলে যমুনা মুখৰ কংগ্ৰেছ এআইইউডিএফক। হয়, আজি মহামিত্ৰজোঁটৰ যমুনা মুখৰ প্ৰাৰ্থী সিৰাজউদ্দিন আজমলে দাখিল কৰিলে মনোনয়ন। হোজাই জিলা উপায়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰে সিৰাজউদ্দিন আজমলে। সিৰাজউদ্দিন আজমলক সংগ দিলে যমুনামুখ কংগ্ৰেছৰ সকলো নেতাই। কংগ্ৰেছ নেতা ৰেহানউদ্দিন, বছিৰউদ্দিন লস্কৰ, কামাল ফাৰুকী, ৰেজিয়া চুলতানা, মাহমুদ হুছেইন, নাছিৰ উদ্দিন আদি নেতাসকলে সংগ দিয়ে সিৰাজউদ্দিন আজমলক। লগত থাকে এআইইউডিএফৰ নেতা কৰ্মীও। নমিনেশ্যন দি এইবাৰ 1.5 লাখ ভোট লাভ কৰি অভিলেখ ৰচিব বুলি আশা প্ৰকাশ কৰে সিৰাজউদ্দিন আজমল। এই অসমৰ কাৰণে আৰু দেশৰ কাৰণে এই জোটটা এক হৈছে, ভাল হৈছে, খুব ভাল প্ৰভাৱ পৰিব। ওভাৰঅল আমাৰ অসমত আৰু ওভাৰঅল আমাৰ দেশত ভাল হ'ব। কালি এটা ভিডিঅ' কোন মুখ্যমন্ত্রী হওয়াটো আপোনালোকে বিচাৰে? মুখ্যমন্ত্রী কংগ্রেসের হব, কোন হওয়াটো বিচাৰে? কংগ্রেসতো বহুত কেজন নেতা ইতিমধ্যে, এইটো মোর কাম, আপনি কংগ্রেসের খুদা মহামিত্ৰজোঁটৰ সকলো একত্ৰিত হোৱাৰ পিছত সমষ্টিটোত এতিয়া কেৱল আনুষ্ঠানিকতা বাকী বুলি মন্তব্য কৰিছে এআইইউডিএফ নেতা চম্পক কলিতাই। যমুনা মুখতো আপোনাৰ ইলেকশ্যন হৈ থকা নাই, ইয়াতো ছিলেকশ্যন হৈ আছে। আমি নমিনেশ্যন আজি দিবলৈ গৈ আছোঁ আৰু গোটেই নিৰ্বাচনটো আনুষ্ঠানিকতাহে পূৰ্ণ কৰা হ'ব। আৰু আজি আপুনি দেখিছে আমাৰ এই মহাগঠবন্ধনৰ যিটো নেতৃত্ব লোৱা দল, বৃহৎ দল কংগ্ৰেছৰ স্থানীয় যিমান নেতা আছে, যিসকলে হোজাই জিলাক প্ৰতিনিধিত্ব কৰি এ পি চি চিৰ সদস্য, বিভিন্ন উইংছৰ সদস্যসকল আৰু আমাৰ বিশেষকৈ বছিৰ লস্কৰ ডাঙৰীয়া আহি ওতঃপ্ৰোতভাৱে তেওঁলোকে দল বল লৈ আহি আমাৰ লগত সহযোগ কৰিছে। আমি আজি কংগ্ৰেছক ধন্যবাদ জনাইছোঁ আৰু সেইকাৰণে যমুনামুখ সমষ্টিত নিৰ্বাচনটো মাত্ৰ আনুষ্ঠানিকতাহে। আনহাতে মনোনয়ন দাখিল কৰাৰ সময়ত মুখামুখি হ'ল সিৰাজউদ্দিন আজমল আৰু দিলৱাৰা চৌধুৰী। দুয়োগৰাকী প্ৰাৰ্থীয়ে ইজনে সিজনক শুভেচ্ছাও জনায়। কেৱল ডবকা লাইভৰ কেমেৰাত ধৰা পৰে এই দৃশ্য। ছৈফ লস্কৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ডবকা লাইভ।